Hello everyone, I am Barasha and welcome back to my channel. So, আজি মই এটা নিউ ড্ৰয়িং লৈ আহিছোঁ আৰু ড্ৰয়িংটো হৈছে বিৰাট কোহলিৰ আৰু এই ড্ৰয়িংটো মই কেমেলৰ এই পেঞ্চিল ছেটেৰে বনাম আৰু বেলেগ একো পেঞ্চিল ইউজ নকৰোঁ আৰু মই দেখাম ক'ত কি গ্ৰেডছ ইউজ কৰোঁ কেনেকৈ শেডিং কৰোঁ সকলোবোৰ দেখাই আছোঁ আৰু আপোনালোকে এইটো ভিডিঅ' চাই যাওক আৰু যদি কিবা কুৱেশ্যন থাকে মোক কমেণ্টত ক'ব আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ কমেণ্টত জনাব আৰু এতিয়া ভিডিঅ'টো চাওক কেমেলৰ এই পেকেটটো 6টা গ্ৰেডৰ পেঞ্চিল আহে ইয়াত গোটেইকেইটা পেঞ্চিল ওলাই ল'লোঁ তো ফাৰ্ষ্ট মই যিডাল পেঞ্চিল ইউজ কৰিম ফাৰ্ষ্ট মই যিহেতু আইজৰ পৰা ষ্টাৰ্ট কৰিম তো সেইবাবে মই 10B ওলাই লৈছোঁ 10B পেঞ্চিল আৰু ফাৰ্ষ্ট ডাৰ্কখিনি ছেড কৰি ল'ম তাৰপিছত পাতল যিখিনি আছে সেইখিনি HBৰে অকণমান ছেড কৰি দিম এতিয়া 8Bৰে লাইনবোৰ ড্ৰ কৰি আছোঁ আৰু বাকী আইব্ৰ'জটোও ছেড কৰি দিম আৰু এইখিনি কৰি লওঁ এইবাৰ চকুৰ এইখিনিত 4B পেঞ্চিলেৰে গোটেইখিনি ছেড কৰিম আৰু য'ত অকণমান লাইট আছে তো সেইখিনিত অকণমান স্পেচ এৰি দিম বা অকণমান প্ৰেছাৰটো কণ্ট্ৰল কৰি ৰাখিম এইবাৰ ছেম সেইটো চকুটো এইটোৰ দৰেই কৰিম ফাৰ্ষ্ট ডাৰ্ক কৰিম 10Bৰে তাৰপিছত লাইট যিখিনি থাকে সেইখিনি অকণমান প্ৰেছাৰটো কণ্ট্ৰল কৰিম এইবাৰ HB পেঞ্চিলেৰে গোটেই স্ক্ৰীনখিনি কৰিম আৰু য'ত অকণমান ডাৰ্ক আছে সেইখিনিত অকণমান প্ৰেছাৰটো বঢ়াই দিম এইবাৰ ফ্লেট মেকআপ ব্ৰাছেৰে অকণমান ব্লেণ্ড কৰিম The truth is a damn hard pill to swallow. I'm reaching out, but all I feel is hollow. আৰু স্মুথ টেক্সচাৰ দিবৰ বাবে অকণমান টিছু পেপাৰেও ব্লেণ্ড কৰি দিছোঁ বাকী ফ্লেট ব্ৰাছেৰেটো কৰি আছোঁ আৰু এইবাৰ ইয়াৰবাডছেৰেও অকণমান ব্লেণ্ড কৰিম যিবোৰ অকণমান সৰু এৰিয়া আছে তাত এইবাৰ নাকত 10B পেঞ্চিলেৰে ছেড কৰি আছোঁ আৰু বাকী নাকটোত বহুত হাইলাইট পৰিছে বহুত লাইট পৰিছে সেইবাবে মই বেছি ডাৰ্ক নকৰিলোঁ জাষ্ট এনে নৰ্মেলি থৈ দিছোঁ এইবাৰ বিয়াৰ্ডছবোৰ 10B পেঞ্চিলেৰে ড্ৰ কৰিছোঁ আৰু যেনেকৈ আছে হিয়াৰ্ছবোৰ বা বিয়াৰ্ডছবোৰ তেনেকৈ ড্ৰ কৰি আছোঁ ফটোখন অবজাৰ্ভ কৰি
Don't you wanna come on over? Don't you wanna work it out? Don't you wanna love me better, love me more? Don't you wanna fix our problems? Baby, I can show you how. Don't you wanna love me better, love me more? আৰু এইবাৰ মই ব্ৰাছেৰে অকণমান ব্লেণ্ড কৰি দিছোঁ যাতে বিয়াৰ্ডৰ থিকনেছটো আহি যায়। এইবাৰ লিপ লাইনডাল ড্ৰ কৰি লৈছোঁ ফাৰ্ষ্ট ডাৰ্ক পেঞ্চিলেৰে মানে 8Bৰে আৰু এইবাৰ লিপছবোৰ HBৰে ড্ৰ কৰিছোঁ। অকণমান প্ৰেছাৰৰ সহায়ত ডাৰ্ক আৰু লাইট কৰিছোঁ, বাকী ইয়াৰবাডছেৰে ব্লেণ্ড কৰিছোঁ। এইবাৰ মই কাণত 2B পেঞ্চিলেৰে শ্বেড কৰিছোঁ বিকজ ইয়াত অকণমান ডাৰ্কো আছে অকণমান লাইটো আছে আৰু ইয়াৰবাডছেৰে ব্লেণ্ড কৰি দিছোঁ। The truth is a damn hard pill to swallow. I'm reaching out, but all I feel is hollow. I wanna make you work, but all I do is make you worse. The truth is a damn hard pill to swallow. Don't you wanna come on over? আৰু চুলিখিনি মই ফটোখন অবজাৰ্ভ কৰিয়ে ড্ৰ কৰিছোঁ বিকজ হেয়াৰবোৰ যোনফালে আছে সেইফালে মই ড্ৰ কৰিছোঁ। তেনেকৈ ড্ৰ কৰি কিনে অকণমান লাইট থৈ দিছোঁ যাতে অকণমান হাইলাইট হয়।